হেল্ল' এভৰিৱান আপোনালোকে নিশ্চয় গমেই পাইছে অসম পুলিচৰ AB আৰু UB লগতে অসম পুলিচৰ SI সাব ইন্সপেক্টৰৰ বাবে এপ্লাই চলি আছে মানে অসমৰ ল'ৰা ছোৱালীৰ মূৰ গৰম হৈ গৈছে এনেকুৱা ধৰণৰ কন্ডিশন নতুন নতুন আহি আছে বহু ল'ৰা ছোৱালী অপেক্ষা কৰি থাকে যে এইটো পদত এপ্লাই কৰিম এইটো পদৰ বাবে আমি ৰখি আছো যদি তাৰে পিছত কিবা এটা নতুন কন্ডিশন লগা হৈ যায় তেতিয়া ল'ৰা ছোৱালীখিনি পাগল হৈ যায় যেনেকৈ অসম পুলিচৰ AB আৰু UB ইন্টাৰভিউ নহালৈকে সকলো ল'ৰা ছোৱালী কষ্ট কৰি পাগল হৈ গৈছিল এতিয়া এপ্লাই কৰিম বুলি ৰখি আছিল বহুতে বিশেষ কাৰণত এপ্লাই কৰিব পৰা নাছিল আৰু যেতিয়া এপ্লাই কৰা সময়ত PRC লাগা হল কিবা লাগা হল এইটো কৰা নাই সেইটো কৰা নাই এতিয়া কি হৈছে অসমৰ ল'ৰা ছোৱালী এপ্লাই কৰা ষ্টাৰ্ট কৰি দিছে যোৱাকালি বহু ল'ৰা ছোৱালী এপ্লাই কৰিছে এই ভিডিওটো কিয় বনাইছো মই আপোনালোকক দেখাই আছো এই কমেন্টটো আপোনালোকে চাই লওক এনেকুৱা ধৰণৰ কমেন্ট মোৰ তাত বহুত আহিছে মই নাম মেনশন নকৰো কোনোবাই PRC ৰ ঠাইত কোনোবাই ভোটাৰ আইডি আপলোড কৰিছে আধাৰ কাৰ্ড আপলোড কৰিছে কোনোবাই লাইসেন্স আপলোড কৰিছে কোনোবাই আকৌ এক্সচেঞ্জ সাৰ্টিফিকেটৰ সাইট PRC আপলোড কৰি দিছে মানে যেহেতু নাই কিবা কৰি আপলোড কৰি তেওঁলোকে এপ্লাই কৰি দিছে এইখিনিতে মই কৈ দিও আপোনালোকে এইটো ভুল নকৰিব যদি কিবা কাৰণে ডকুমেন্ট ভেৰিফিকেশন হৈ যায় বা যদি হে আপোনালোকে চেক কৰোতে কিবা বেলেগ পাই তেনেহলে অলপ বেছি প্ৰবলেম হ'ব পাৰে গতিকে এইবোৰ আপোনালোকে ভুল নকৰিব কিন্তু আমাৰ অসমৰ ল'ৰা ছোৱালীবোৰৰ কেনেকুৱা হৈছে অসমৰ যেতিয়া চাকৰি ওলাই তেতিয়া নতুন নতুন কন্ডিশন দি থাকে তেতিয়া ল'ৰা ছোৱালীখিনিয়ে ভাঙি পৰে যে আকৌ ইটোৰ কাৰণে দৌৰিব লাগিল ইমান দুখীয়া ল'ৰা ছোৱালী ইমান টকা ক'ত পাব এনেকৈ ক'ত যাব প্ৰায় PRC বনোৱাৰ কাৰণে 10-15 দিন দৌৰিব লাগিব ক'ত ইমান টকা পাব টকা পইচাৰ কাৰণে এনেই এপ্লাই কৰিব নোৱাৰো তাতে যদি আৰু এনেকুৱা নতুন নতুন কন্ডিশন আহি যায় তেনেহলে ল'ৰা ছোৱালীখিনি ভাঙি পৰে সেইকাৰণে যোনে যেনেকৈ পাৰে খঙতে কৰি দিছে গতিকে আপোনালোকক মই ৰিকুৱেষ্ট কৰিছো দুদিনমান ধৈৰ্য ধৰক এমাহ সময় আছে আপোনালোকৰ হাতত এই এমাহৰ ভিতৰত যি ডকুমেন্ট নাই লাহে ধীৰে আপোনালোকে কামবোৰ কৰা ষ্টাৰ্ট কৰক জানো আপোনালোকে এপ্লাই কৰিব পাৰে এপ্লাই কৰোতে জলবাজি নকৰিব কাৰণ ভুল হৈ যোৱাৰ চান্স থাকে সেই কাৰণে মই ভিডিওটো বনাই দিলো এনেকুৱা ভুল বহুতে কৰি আছে সো আপোনালোকে জানো এনেকুৱা ভুল নকৰে সকলোকে ভিডিওটো শেয়াৰ কৰি দিব নাপাৰিব আজিলৈ মানে পুনৰ লগ পোৱাৰ আশাৰে মই জিতু মনি জয় আই অসম